কোনে হেৰুৱাব অৰুণোদয় আঁচনি? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ হাতৰ বৃহৎ তালিকা। অৰুণোদয় আঁচনি পুনৰ নিৰীক্ষণৰ বাবে সাজু কৰিছে 20,000 যুৱক যুৱতী। আপোনালোকে গম পাইছে, অৰুণোদয় আঁচনিখন পুনৰ নিৰীক্ষণৰ বাবে পুনৰ নিৰীক্ষণ কৰিব আৰু তাৰ বাবে 20,000 যুৱক যুৱতী ইতিমধ্যে প্ৰস্তুত কৰি উলিয়াইছে। এখন বৃহৎ তালিকা আহি পৰিছে মুখ্যমন্ত্ৰীৰ হাতত আৰু সেই তালিকাৰ পৰা তেওঁলোকে প্ৰত্যেক ঘৰলৈকে যাব আৰু গৈ পেলাই যি 20,000 যুৱক যুৱতী প্ৰস্তুত কৰিছে সেই 20,000 যুৱক যুৱতী প্ৰত্যেক ঘৰলৈকে গৈ চেঞ্চাৰ্ছ কৰিব। যদি প্ৰকৃততে পাবলগা হয় তেওঁলোকৰ নাম ৰাখিব আৰু যদি প্ৰকৃততে পাবলগীয়া নহয় তেতিয়াহ'লে তেওঁলোকৰ নাম কৰ্তন কৰি দিব। চ' সেইবাবে ইয়াত কোৱা হৈছে যে এক বৃহৎ তালিকা আহি পৰিছে মুখ্যমন্ত্ৰীৰ হাতত। অযোগ্য ব্যক্তিয়ে অৰুণোদয় পালেই কৰ্তন হ'ব নাম। অযোগ্য ব্যক্তিয়ে যদি অৰুণোদয় পায় তেতিয়াহ'লে তেওঁলোকৰ নাম কৰ্তন কৰিব মুখ্যমন্ত্ৰী মহোদয়ে এই কথা ইতিমধ্যে উল্লেখ কৰিছে আৰু লগতে সেই অযোগ্য ব্যক্তিসকলক চিনাক্ত কৰিবৰ বাবে 20,000 যুৱক যুৱতী প্ৰস্তুত কৰি উলিয়াইছে। প্ৰতিখন গাঁৱত 3জনকৈ NCC কেডেটে চলাব অনুসন্ধান। প্ৰতিখন গাঁৱলৈ যাব 3জনকৈ NCC কেডেট। যি 20,000 যুৱক যুৱতী প্ৰস্তুত কৰিছে সেই 20,000 যুৱক যুৱতী NCC কেডেট হয় আৰু NCC কেডেটে প্ৰত্যেকখন গাঁৱলৈ 3জনকৈ যাব আৰু 3জনকৈ গৈ সেই গাঁওখনৰ কিমানে অৰুণোদয় পাই আছে তেওঁলোকৰ ঘৰত যাব আৰু ঘৰত গৈ পেলাই তেওঁলোকে চেঞ্চাৰ্ছ কৰিব আৰু যদি পাবলগা হয় তেতিয়াহ'লে তেওঁলোকৰ নাম ৰাখিব আৰু নাপাবলগীয়া হ'লে তেওঁলোকে অফিচত গৈ তেওঁলোকৰ যে পাবলগীয়া নহয় বা তেওঁলোকৰ চৰকাৰী চাকৰি আছে বা তেওঁলোকৰ পকা ঘৰ আছে বা তেওঁলোকৰ গাড়ী আছে এনেকুৱা ধৰণৰ অভিযোগবোৰ গৈ পেলাই তেওঁলোকে অফিচত দিব আৰু অফিচত দিয়াৰ পিছত অফিচৰ ফালৰ পৰা তেওঁলোকৰ নাম কৰ্তন কৰি দিয়া হ'ব। গাঁৱত অৰুণোদয় নোপোৱা দুখীয়া পৰিয়ালৰ তথ্য সংগ্ৰহ কৰিব NCC কেডেটে। NCC কেডেটে গাঁওখনলৈ যিহেতু 3জনকৈ যাব NCC কেডেট আৰু সেই NCC কেডেট 3জনে সেই গাঁওখনত কিমানে এতিয়ালৈকে অৰুণোদয় পোৱা নাইকিয়া মানে পাবলগীয়া ব্যক্তি আছে সেয়াও তেওঁলোকে তথ্য সংগ্ৰহ কৰিব। অৰুণোদয় পোৱা মানুহকলৈ যাবই তেওঁলোকে প্ৰকৃততে পাবলগীয়া হোৱা নহয় সেয়া নিৰীক্ষণ কৰিব আৰু নিৰীক্ষণ কৰাৰ লগতে আৰু সেইখন গাঁৱৰ পৰা এইটো তথ্য উলিয়াব যে সেইখন গাঁৱত কিমানজন ব্যক্তিয়ে প্ৰকৃততে অৰুণোদয় পাবলগা আছে তেওঁলোকৰ নামো কৰিব আৰু যিসকলৰ নাম কৰ্তন কৰি দিয়া হ'ব সেই কৰ্তন কৰি দিয়া ঠাইত যিসকলে পাবলগীয়া আছে সেইসকলৰ নাম অন্তৰ্ভুক্ত কৰিব। নতুনকৈ চাকৰি পোৱা যুৱক যুৱতী পৰিয়ালে এৰিব লাগিব অৰুণোদয় আঁচনি। আপোনালোকে গম পাইছে এতিয়া বহুতৰে চাকৰি হৈছে নতুনকৈ আৰু আগলৈও হ'ব। এতিয়া বহুত পোষ্টৰ ইণ্টাৰভিউ হ'ব, এক্সাম হ'ব, আপোনালোকে সেয়া কথা গম পাইছে। আৰু যিসকলৰ ঘৰত নতুনকৈ যুৱক যুৱতীয়ে চাকৰি পাইছে সেই চাকৰি পোৱা পৰিয়ালতে যদি অৰুণোদয় পাই আছিল তেতিয়াহ'লে সেই অৰুণোদয় আঁচনিখন তেওঁলোকে এৰিব লাগিব ইয়াৰ পৰা। যিহেতু তেওঁলোকৰ ঘৰত চাকৰি হ'ল তেওঁলোক এতিয়া যোগ্য নহয় সেই আঁচনিখনৰ তেওঁলোকৰ নাম কৰ্তন হ'ব সেই কথা ইয়াত উল্লেখ কৰিছে। সেই তথ্যত NCC কেডেটে সংগ্ৰহ কৰিব কাৰ ঘৰত চাকৰি হৈছে নতুনকৈ আৰু যদি পৰিয়ালটোৱে যদি অৰুণোদয় পাই আছে তেওঁলোকৰ নাম কৰ্তন হ'ব। এনেধৰণৰ বহুতৰ নাম এতিয়া কৰ্তন হ'বলৈ গৈ আছে অৰুণোদয় আঁচনিখনৰ পৰা। অৰুণোদয় আঁচনিৰ পৰা নাম কৰ্তন হ'ব পাৰে ৰাজ্যৰ বহু পৰিয়ালৰ। অৰুণোদয় আঁচনিখনৰ পৰা ৰাজ্যৰ বহু পৰিয়ালৰ নাম কৰ্তন হ'ব পাৰে বুলি অনুমান কৰা হৈছে। অৰুণোদয় আঁচনিক লৈ বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অৰুণোদয় আঁচনিখনৰ সম্পৰ্কত বৃহৎ ঘোষণা কৰিছে তেখেতে 1,250 টকাহে কেতিয়াকৈ পাব সেই কথা উল্লেখ কৰিছে। ইয়াৰ ওপৰত মানে ভিডিঅ' দিয়া আছে, আপোনালোকে চাই ল'ব। এই চেনেল দুটা ভিডিঅ' দি থোৱা আছে কেতিয়াৰ পৰা আপোনালোকে 1,250 টকাকৈ লাভ কৰিব সেই কথাও তেখেতে ঘোষণা কৰি থৈছে আৰু লগতে NCC কেডেটে গৈ পেলাই প্ৰত্যেকে ঘৰতে নিৰীক্ষণ কৰিব সেয়াও উল্লেখ কৰিছে বন্ধুসকল। সেইবাবে ইয়াত কোৱা হৈছে যে মুখ্যমন্ত্ৰী মহোদয়ে অৰুণোদয় আঁচনিখনৰ সম্পৰ্কত বৃহৎ ঘোষণা কৰিছে। 20,000 NCC কেডেটে ঘৰে ঘৰে গৈ অনুসন্ধান চলাব। আপোনালোকে গম পালে, মই আগতে কৈ আহিছোঁ যে 20,000 NCC কেডেটে গৈ পেলাই আপোনালোকৰ ঘৰত অনুসন্ধান চলাব। আপোনাৰ ঘৰত অনুসন্ধান চলাই পেলাই আপুনি প্ৰকৃততে পাবলগীয়া হয়নে নহয় সেই তথ্য তেওঁলোকে সংগ্ৰহ কৰিব। আৰু বন্ধুসকল, NCC কেডেটে যেতিয়া আপোনালোকৰ ঘৰত অনুসন্ধান চলাব তাৰ পিছতে আপোনালোকে আধাৰ কাৰ্ডৰ লগত আপোনালোকৰ অৰুণোদয় আঁচনিখন লিংক কৰিব লাগিব সেই কথা উল্লেখ কৰিছে। আধাৰ কাৰ্ড আৰু আপোনালোকৰ অৰুণোদয় আঁচনি লিংক কৰিব লাগিব। অৰুণোদয় আঁচনি আৰু আধাৰ কাৰ্ড কেনেদৰে লিংক কৰিব পাৰিব এই সম্পৰ্কত এতিয়ালৈকে জনোৱা নাই। আপোনালোকে হয়তো অনলাইন বা অফলাইন যোগে লিংক কৰিব পাৰিব। যেতিয়া জনাই দিব আমি এই চেনেলটোৰ জৰিয়তে আপোনালোকক ভিডিঅ' দিবলৈ চেষ্টা কৰিম, ষ্টেপ বাই ষ্টেপ প্ৰচেছ দেখাই দিব চেষ্টা কৰিম আপোনালোকে কেনেদৰে আধাৰ কাৰ্ড আৰু অৰুণোদয় আঁচনিখন লিংক কৰিব পাৰিব। আপোনালোকে এই চেনেলটোৰ জৰিয়তে সকলোখিনি তথ্য পাই থাকিব, আপোনালোকে চাই থাকিব চেনেলটো। আৰু বন্ধুসকল, আপোনালোকে যেতিয়া NCC কেডেটে আপোনালোকৰ ঘৰত অনুসন্ধান চলাব আপোনাৰ নাম কৰ্তন হ'ব সেই কৰ্তন হোৱাৰ ঠাইত মানে আপোনালোকে যদি প্ৰকৃততে পাবলগীয়া নহয় তেতিয়াহ'লে আপোনাৰ নামটোতো কৰ্তন কৰি দিব তেতিয়া আই কৰ্তন হোৱা নামটোৰ ঠাইত যি ঘৰ ব্যক্তিয়ে পাবলগীয়া আছে এতিয়ালৈকে পোৱা নাই সেই ঘৰ ব্যক্তিৰ নাম অন্তৰ্ভুক্ত কৰিব। তাৰ পাছৰ পৰাহে নতুনকৈ এপ্লাই প্ৰচেছ মুকলি হ'ব। এতিয়ালৈকে নতুনকৈ এপ্লাই প্ৰচেছ মুকলি হোৱা নাই। আৰু বন্ধুসকল, যেতিয়ালৈকে NCC কেডেটে অনুসন্ধান চলাই নহয়
তেতিয়ালৈকে নতুনকৈ এপ্লাই প্ৰচেছ মুকলি নহয়। এন জি চি কেডেটে অনুসন্ধান চলাই সকলো তথ্য চৰকাৰক দিয়া পাছত নতুনকৈ এপ্লাই প্ৰচেছ মুকলি কৰিব। যিহেতু এন চি চি কেডেটে কোনে পাবলগা ব্যক্তি আছে সেইখন গাঁৱত কিমানজন আৰু কিমানজনৰ নাপাবলগীয়া ব্যক্তিয়ে পাই আছে সেইবোৰ তথ্য গৈ পেলাই চৰকাৰক দিবগৈ। চৰকাৰে যেতিয়াই তথ্যসমূহ দিব কিমানে পাবলগা আছে তেওঁলোকে গম পাব আৰু সেই অনুপাতে তেওঁলোকে আকৌ অৰুণোদয় আঁচনিৰ বাবে হিতাধিকাৰী সৃষ্টি কৰি পেলাই নতুনকৈ এপ্লাই প্ৰচেছ মুকলি কৰিব। আপোনালোকে জুলাই মাহৰ 7 তাৰিখৰ পৰা যিহেতু এই প্ৰচেছটো আৰম্ভ হ'ব, জুলাই মাহতে খতম হ'ব বুলিও কৈছে, শেষ হ'ব বুলিও কৈছে জুলাই মাহতে, আৰু হয়তো আগষ্টৰ প্ৰথম নতুবা আগষ্টৰ শেষৰ ফালৰ পৰা আপোনালোকে নতুন এপ্লাই প্ৰচেছ চৰকাৰে লৈ আহিব আপোনালোকৰ বাবে। এইখিনিয়ে আছিল বন্ধুসকল, আপোনালোকক ভালদৰে একদম মন খুলি বুজাই দিব চেষ্টা কৰিছোঁ। যদি আপোনালোকে ভাল পালে ভিডিঅ'টো চাই তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু যিমান পাৰে সিমান আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে প্ৰত্যেকগৰাকী অৰুণোদয় হিতাধিকাৰী এই কথাটো জানিব পাৰে আৰু লগতে যিসকলে নতুনকৈ এপ্লাই কৰিম বুলি ভাবি আছে তেওঁলোকেও জানিব পাৰে। আজিৰ ভিডিঅ'টো আমাৰ ইমানেই। আপোনালোকে আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব। থেংক ইউ।